ভাল হৈছে। খাৰটো দিব, খাৰটো কিমান দিব লাগে মা? বহুত দিব পুৰিব লাগিব ন? হল নেকি চাগে ন? বনি আছে এফালে ভাজি আলু, ভাজি আলু, ভাজি হেল্ল' এভৰিৱান, আজি এটা মই এটা ৰেচিপি বনাবলৈ লৈছোঁ। তো সেইটো ৰেচিপি আগতে বনাওঁ মই, কিন্তু আজিলৈকে ভিডিঅ' দিয়া নাই। আগতে মোৰ এটা চেনেল আছিলে, কুকিঙৰ চেনেল এটা, তো তাত কেতিয়াবা দিছিলোঁ, দিছিলোঁ নাই এতিয়া পাহৰিলোঁ, মনত নাই। কিন্তু আজি সেইটো চেনেলত মই দিম, তো আপোনালোকে চাই থাকক, একদম মজা ৰেচিপি এটা। তো মই বনাম, এতিয়া গৈ আছোঁ কিটচেনলৈ, তো চাই থাকক। তো এইটো মই আহিলোঁ কিটচেনলৈ, সেইফালে মা আছে, মাক মই নেদেখুৱাওঁ, ভুলতো নেদেখুৱাওঁ, মা ওলাবলৈ লাজ কৰে। এইফালে আছে পিঁয়াজ কেইটামান, বাদ দে মই কাটিম থ বোলে। পিঁয়াজটো এনেকৈ মিহি মিহিকৈ কাটিব লাগে, খালি মায়ৰ চকু পৰে, সেইটো কাৰণে কাটিবলৈ অলপ বেয়া পাইছে, মই কাটিম। তাৰপিছত সেই খাৰটো কি হ'ল? অঁ, সেইটো খাৰ দি পেলাই বনাম আজি চিকেনটো, চিকেন নহয় মানে এইটো লোকেল হয়। তাৰপিছত এয়া হ'ল দেশী মুৰ্গা, এই বনেগা দেশী মুৰ্গা খাৰকে চাট। তাৰপিছত পিঁয়াজটো মই কাটো অলপ, তো এটা খাৰটোৰ কাৰণে এইটো কল, মানে কল বাকলি, ভীমকলৰ বাকলি হয় এনেকুৱা, এইটো এইটো ভীমকলৰ বাকলি, এইটো ইয়াত গেছত পোৰা হৈছে। মা এইটো গেছত পুৰিব লাগে ন? হা, জুইত হ'লেও পুৰিব পাৰি, এতিয়া জুইৰ সুবিধাটো আমাৰ যেতিয়া নাই, গেছটো খালি বেছি বাঢ়ি গৈছে, জুইটো বেছি গ'লে। এইটো পোৰাৰ পিছত কি কৰিব লাগে ন? গৰম পানীত নে ঠাণ্ডা পানীত? ঠাণ্ডা পানীত এইটো অলপ পুৰিব লাগিব ন? হ'ল নেকি চাগে ন? চাই নিচিনা হ'ব লাগিব, তো মায়ে কৈছে এইটো চাই নিচিনা হ'ব লাগিব, তাৰপিছত এই ঠাণ্ডা পানী দি দিব, তেতিয়া বোলে ইয়াত ওলাব। তো ঠিক আছে, এইখিনি কৰি আছে, খাৰটো বনি গৈছে, এতিয়া কালাৰটো মই দেখাই দিছোঁ, এই এইটো একটা কালা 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 কালা, এইটো বনি গৈছে, এইটো মই দেখাই দিছোঁ একদম ধুনীয়াকৈ ক'লা খাৰটো বনি গৈছে। এইটো অলপ টাইম থ'ব লাগিব ন, অলপ টাইম থ'ব লাগিব, তো তেতিয়া এইটো বনি যাব। তো এতিয়া মই দিম তেল, এতিয়া মই দিম তেল, তেল দিম, বেছি তেল দিব নালাগে, অলপে দিম, বছ হৈ গ'ল, ইমানখিনি তেল দিম। তাৰপিছত তেলটো এতিয়া গৰম হ'ব দিম, তেলটো গৰম হোৱাৰ, তেলটো গৰম যেতিয়া হ'ব, গৰম হোৱাৰ অকণমান আগতে দিম মই কেইটামান জিৰা, গোটা জিৰা, গোটা জিৰা, এইকেইটাই দিম, বেছি নিদিওঁ, দেউতাই জিৰা খাই বেয়া পায়, গোটা জিৰা খাই বেয়া পায়, সেইটো কাৰণে কেইটামান, হাঁ সেইটো অ'কে। তাৰপিছত এতিয়া ইয়াত দিম, এতিয়া মই ইয়াত দিম পিঁয়াজ, আদা, নহৰু চব গোটা গোটাকৈ দি দিম, চব গোটা গোটাকৈ দি দিম। এইটো মই অলপ ফ্ৰাই কৰিম এতিয়া ধুনীয়াকৈ, আৰু এইফালে খাৰটো বনি আছে, এইটো মজা আছে, খালি পিঁয়াজটো ফ্ৰাই কৰি লওঁ। তো এতিয়া এই পিঁয়াজখিনি অলপ ফ্ৰাই কৰি আছোঁ, পিঁয়াজখিনি অলপ ফ্ৰাই কৰিব লাগিব। তাৰপিছত মায়ে সৰু সৰু আলু কাটি আছে, মই খাই বিৰাট ভাল পাওঁ, এনেকুৱা সৰু সৰু আলু, কুনকুনি আলু, কুনকুনি আলু খাই মই বিৰাট ভাল পাওঁ, খালি মায়ে এইবিলাক ডাঙৰ ডাঙৰ পিচ হৈছে, অলপ সৰু কৰিবি। তাৰপিছত এতিয়া মাংসটো কাৰণে এইটো পিঁয়াজটো ফ্ৰাই কৰি আছোঁ, তো পিঁয়াজটো ফ্ৰাই হৈ থাকিব অলপ। ইয়াত গ্ৰেভি এটা আছিলে, কালি মানে মই বনাইছিলোঁ ডিমৰ এটা গ্ৰেভি এটা, তো তাৰ কাৰণে এটা পেষ্ট এটা বনাইছিলোঁ, সেই পেষ্টটো অকণমান আছে, সেই পেষ্টটো দিব লাগিব ইয়াত, তো দেখাই আছোঁ অলপ পিছত। তো ঠিক আছে, এতিয়া মোৰ পিঁয়াজখিনি অলপ ফ্ৰাই কৰি হৈ গ'ল, তো এতিয়া ইয়াত মই দিম মাংসখিনি, মাংসখিনি মই এতিয়া দি দিম, ইয়াত মাংসখিনি দি দিছোঁ, ইয়াত আৰু দুপিচমান আলু দিম, আৰু এতিয়া ইয়াত দিম মই অলপ নিমখ, ইয়াত দিম অলপ নিমখ, আৰু বাকী বেলেগ মছলা একো নিদিওঁ মই ইয়াত, বেলেগ মছলা নিদিওঁ, আৰু লোকেল যেতিয়া হ'লে লোকেলটো বেলেগ মছলা দিলে ভাল নহয়, বেলেগটো বেলেগ বেলেগ মাংসটো মানে কি হয় যে ব্ৰইলাৰ চইলাৰ হ'লে বেলেগ কথা, তাত মছলা চছলা দিলে কিন্তু বেছি হয়তো, বেছিটো মানে মছলা দিলে বেয়া হয়, সেইটো কাৰণে নিদিওঁ। এইটো অলপ ফ্ৰাই কৰিম এনেকৈ, এতিয়া মজা আছে, এনেকৈ ফ্ৰাই কৰিম অলপ, ফ্ৰাই কৰাৰ পিছত ইয়াত খাৰটো দি পেলাই বনাম, তো দেখাই আছোঁ। তো এইফালে এইফালে মাংস উতলি আছে, এইফালে মায়ে আলু ভাজি দিছে সৰু সৰু,
মানে মশলা চশলা একো দিয়া নাই, অকণমান দুচামুচমান দি দিলে হৈ যাব। আৰু এই পেষ্টটোত মানে এই পেষ্টটোত কি আছিলে, এই পেষ্ট কাজু মগজ চগজ এনেকৈ আছিলে কিবা কিবি, বাকী এইটো থৈ আহোঁগে। নাই পৰা ক'ত কৰিছে, এইটো আলু ভাজি বনি আছে, একদম গুণগুণি আলু, খালি এইটো এতিয়া ফ্ৰাই কৰিব লাগিব। ইয়াত অলপ জালুক দিম, বেলেগ একো নিদিওঁ, জালুক অলপ দিব লাগিব। ঠিকে আছে, এতিয়া আকৌ আহিলোঁ মই কিটচেনলৈ। মা কি হৈছে, মাংস? অ' মাংস গুলি বোলে, এয়া মাংস এতিয়া হৈ আছে কাম। এইফালে বনি আছে আমাৰ কুনকুনি আলু, কুনকুনি আলু। এইফালে মাংস সিজি আছে, মজা আছে, হৈ গৈছে। এইফালে মাংস সিজি একদম মজা আছে। এতিয়া মা নোলাও বুলি কৈছিলে, এইফালে দেখি লুকাই লুকাই দিয়ে, তথাপি ওলাইছে। এতিয়া মায়ে দি দিব, এইফালে চাই নীলাক্ষী কৈছে, আমি এইফালে ওলাই গৈছে, চাই এইফালে চাই ওলাই গৈছে, মা ওলাই গৈছে। বা যি কি নহওক, এতিয়া মায়ে দিব, এতিয়া মায়ে এতিয়া দিব খাৰটো মানে কিমানটো দিব লাগে একচুৱেলি মই নাজানো ভালছে, তো সেইটো কাৰণে মায়ে দিব। এইফালে দিছে তামোল খাইকে, এইফালে তামোল খাইকে মুখ ৰঙা হৈ আছে। দাঁত হলে কমকে দিলে হল, খাৰ দি অলপ কমল নিব খাৰটো, অকণ দি দেচোন, খাৰ দিয়া চিকেন, দেশী মুৰ্গা খাৰ দেকে হৈ গ'ল। এইফালে আবি থোৰা ইছকো থোৰা শুখানা পাৰেগা, বাকী এইটো এতিয়া অলপ শুকুৱাই দিওঁ, মজা হ'ব। এতিয়া মোৰ এইটো খাৰ চিকেন বনি গ'ল, এইটো অকণমান শুকাব লাগিব, ইমান সময় পানী নাখাওঁ, সেইটো অলপ শুকাই গ'লে হৈ যাব। মজা হৈছে খাবলৈ, মই অকণমান টেষ্ট কৰি চাইছিলোঁ জোলটো, বিৰাট মজা হৈছে। তাৰপিছত হোৱাৰ পিছত মই দেখাই আছোঁ। তো ফাইনেলি এতিয়া মোৰ চিকেনটো বনাই হৈ গ'ল, এইটো হৈ গ'ল চিকেন, খাৰ দিয়া চিকেন বনাই হৈ গ'ল। তো এতিয়া মোৰ কাৰণে মায়ে ৰুটি বনাই আছে, মই দেখাই এতিয়া আহি গ'লোঁ মই খাবলৈ। এইফালে আলু ভাজি আছে, এইটো আলু ভাজি অলপ মই ল'ব লাগিব, সৰু সৰু আলু। মই এইটো খাই বিৰাট ভাল পাওঁ, এই আলু ভাজিটো খাই। তাৰপিছত ল'ব লাগিব এইটো চিকেনটো, তাৰপিছত এইটো আছিলে খাৰ দিয়া চিকেনটো, এইটো মই অলপ লৈ লৈছোঁ। এইটো খাৰ দিয়া চিকেন ল'লোঁ, আৰু এইটো আলু ভাজি ল'লোঁ, আৰু এটা ৰুটি লৈ লওঁ, এটা ৰুটি লৈ লওঁ, তেতিয়া এইটো মই খাম ধুনীয়াকৈ ৰুটিটো। টেষ্ট কৰিবলৈ চাইছোঁ ভাল চিকেন বাৰু, বহুত গৰম হৈ আছে, টেষ্টটো একো পোৱা নাই। মানুহে এনেই কৈ দিয়ে ন মুখত লৈ পেলাই বৰ ধুনীয়া হৈছে বুলি, গৰমে গৰমে টেষ্টটো নাপায়, হয় নে বাৰু দাদা? কিছুমান মানুহে কৈ দিয়ে মুখত লৈ পেলাই ডাইৰেক্ট, তেতিয়া অলপ খুৱাই লৈ পেলাই চাব লাগিব, তাৰপিছত গম। ভাল হৈছে, তো মই খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। আৰু খাৰ দিয়া চিকেনটো খাই সঁচাকৈয়ে বহুত ভাল লাগিছে দেই। আজি মই মানে আগতে এবাৰ বনাইছিলোঁ, সেইবাৰ ইমান ভাল হোৱা নাছিলে, এনেই নৰ্মেলি বনাইছিলোঁ, কিবা কিবি অদৰকাৰী হ'ল আৰু, কিন্তু এইবাৰ ভাল লাগিছে খাই। আৰু এনেকৈ বনাই খাব, বহুত টেষ্টি হয় খাবলৈ। হয় দাদা, ভাল লাগিছে নাই খাই দেউতা? দেউতাই কৈছে ভাল লাগিছে বোলে।
যেতিয়া মোক কৈছিলে খাই দি পেলাই নবনাই বোলো ভাল নালাগিব পাৰে কিন্তু এতিয়া ভাল পাইছোঁ সঁচাকৈ বহুত ধুনীয়া লাগিলে বহুত বেছি ধুনীয়া লাগিলে খাই বহুত বেছি ভাল লাগিলে খাই যে মই এনেকুৱা ইমান ভাল হ'ব বুলি ভবা নাছিলোঁ মজা লাগিলে মোৰ পানী গিলাচ কি হ'ল মোৰ পানী তো খাই মেলি হৈ গ'ল একদম এনেকুৱা ধুনীয়া লাগিল ন খাই আজি মই ভবাই নাছিলোঁ যে ইমান ধুনীয়া হ'ব বুলি খাবলৈ খাৰ দিয়া চিকেন তো মজা লাগিলে তো আকৌ এদিন লগ পাম এটা নতুন ৰেচিপিৰ সৈতে তো বাই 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 বাই